বৰ্তমান ৰাতিপুৱা পাইছে 11টা আৰু মই যাব ওলাইছোঁ লালমাটি। জানে আপোনালোকে ঠাণ্ডা চাই নিশ্চয় গম পাইছে, গতিকে আজি এটা এটা শ্ব'ৰুম অপেনিং কৰি আছে, সেইবাবে সেইটোক মই যাই আছোঁ। তো আজি যিহেতু ব্লগ আৰম্ভ কৰোঁ, তো আমি অডি শ্ব'ৰুম পাই গ'লোঁ আৰু অকণমান গ'লে কাৰ হেভেন পাই যাম যাম। তো এইপিন ৰাজাটোক চাহ বনাব দিছোঁ আৰু বিকাশদা আহি পোৱা মানে চাহটো খাই লওঁ না কি কয়। চাহটো কিন্তু এটা মজা বনাইছে দিয়ক, মজা মজা। তো ফাইনেলি বিকাশদা আহি পালে আৰু এটা হ'ব চেলিব্ৰেশ্যন। এইবাৰ বিকাশদাক লগ কৰিব দুজন মানুহ আহিছে আৰু ময়ো আহিছোঁ লগতে আছোঁ। আমাৰ গাড়ীখন কি ভাল লাগিছে, মানে দেখাতে ভাল লাগে গাড়ীখন। এনেকৈ বিকাশদাৰ চেনেলটো নাম লিখা আছে, বিকাশদা লিখা আছে, আৰু বিকাশদা এতিয়া ভিতৰত আছে মানে আৰু অলপ লাইটিংবিলাক মজা লগাইছে একদম। কিন্তু কৈছোঁ আৰু এই শ্ব'ৰুমটো আহিব আপোনাৰ যি গাড়ী আছে, বিকাশদা এতিয়া ভিতৰত আছে আৰু কথা পাতি আছে, মানে লগ কৰি আছোঁ দেখক। এই শ্ব'ৰুমটো একদম হাৱেৰ কাষতে হয় আৰু ব্ৰহ্মপুত্ৰ পাৰ্কিং কিন্তু সন্মুখৰে আগপিনে আছে। এতিয়া মই বিকাশদাক লগ কৰিব গৈ আছোঁ। এই মালিকজনে বিকাশে দেখাই আছে মানে কি কি বস্তু পায়, কি কি পাৰ্টছ পায়। আপোনালোকে মহেন্দ্ৰ গাড়ী আপোনাৰ যিকোনো পাৰ্টছ গাড়ীখনৰ ইয়াতে পাৰ্টছ পাই যাব এভেইলেবল আছে, আৰু স্পীকাৰ লাইট এইবিলাক চব পাই যাব। বিকাশদাক দেখা বিকাশদাই দেখাই আছে চব, বিকাশদাই ভিডিঅ' চাব পাৰে আৰু মোৰ ভিডিঅ' চাব পাৰে। মানে বিকাশত চাবৰ কাৰণে আহিছোঁ, মোৰ যিটো গাড়ী নাই আপোনাৰ গাড়ী আছে লৈ আহিব পাৰি ইয়াতে। বিকাশদাই বস্তুবিলাক চাই আছে আৰু তো এতিয়া বিকাশদাক ইমান ঠিক কৰি আছে, মানে কিবা যদি বেয়া আছে ভাল কৰি ল'ব। আপোনালোকৰ যদি গাড়ী আছে ইয়াতে আহিব পাৰে, মানে ফ্ৰীতে মানে নহয় দেচোন যি ফাৰ্ষ্ট কাৰণে ফ্ৰীতে হ'ব। আপোনালোকে যদি আহে আৰু কৰিব আহিবলৈ মিলাই তেতিয়া মানে অলপ কৰি দিব। তো এতিয়া খানাটো খাই লওঁ না কি কয় গাছ, খানাটো যদি ফ্ৰী খানা পুৰা দাবাই দিওঁ আৰু পুৰা খাই লওঁ। তো গাছ চাৰ মোৰ নিচিনা আছে কাৰ হেভেন্স আৰু মই পৰা ওলালোঁ, পৰা খানা পিনা খাই ল'লোঁ ৰেডি। খানা পিনা খাই পুৰা ভাল লাগিল আৰু বিকাশদা পুৰা ছাপৰ্ট দিছে আৰু এই বিহুটো সম্পূৰ্ণ একেলগে চৰকাৰ ধন্যবাদ। মই এতিয়া যাব ওলাইছোঁ খানাপাৰা।